So hey guys, welcome to my second channel, Sun Vlogs. And guys, today is the unboxing video. I mean, I mean, oh, yeah, that's it. I'm going to go to the original. I am going to show you how to do this. I am going to show you how to do this. I am going to show you how to do this. I am going to show you how to do this. I am going to show you how to do this. I am going to show you how to do this. I will show you how to do this. I will show you how to do this. I will show you how to make this. I will show you how to make this. I will show you how to do this.
তো এইটো এনেকৈ দিয়ক আৰু তাৰপিছত এনেকৈ কিমান ওখ কৰিব পাৰি চাব পৰা হ'ব আৰু এইখিনি হৈ গ'ল তো এনেকৈ টাইট দিয়ক আৰু বেছি টাইট নিদিব দিয়ক নহ'লে আকৌ এই নাটটো মানে চিঙি জেগাই দিব চান্স থাকে মানে বেছি টাইট দিলে তো এনেকৈ দিলে আৰু মই ৱাইড এংগেল দেখাই আছোঁ ৰ'ব এক ছেকেণ্ড তো এইটো চাওক এতিয়া বৰ্তমান এইখিনি ওখ হৈছে আৰু অলপ ওখ হ'ব দিয়ক ৰ'ব মই দেখাই আছোঁ মানে ইয়াতে এনে লকৰ চিষ্টেম আছে লকটো যদি এনেকৈ খুলি দিয়ে আৰু অলপ ডাঙৰ হৈ যাব তো এইখিনি হৈছে এতিয়া তো লকটো এনেকৈ টাইট দিব পাৰি এইটো চাইডে এনেকৈ দি দিয়ক অ'কে এইটো ওপৰ টাইটটো হৈ গ'ল এতিয়া তলতো এনেকৈ টাইট দিয়ক তো তাৰপিছত এইটো আৰু অলপ হ'ব দিয়ক ৰ'ব দেখাই আছোঁ এইটো চাওক তো এইখিনি বৰ্তমান হৈছে তো মই তিনিটা আপলক কৰি পেলাম আপোনাক ফাইনেল হেৰিটো দেখাই আছোঁ ৰ'ব এইখিনি মই কৰিলোঁ আগতে আৰু এয়া হৈ গ'ল তো এইটো চাওক এই বৰ্তমান পূৰা একদম ফুল ডাঙৰ কৰি দিছোঁ আৰু এইখিনি আৰু ডাঙৰ নহয় ইয়াতকৈ তো চাওক এইখিনি হৈছে আৰু এয়া এনেকৈ মানে এনেকৈ লগকেইটা কৰি দিছোঁ এই হেৰি কৰি পেলাই তাৰপিছত এইটো চাওক ইয়াতে ৱাটাৰ সেইটো আছে মানে যদি এনেকুৱা মিলাই তো এইটো চাওক মানে এইটো হায়েষ্ট মানে ট্ৰাইপডৰ ওপৰত যদি আছে মানে ওখ তো এইটোৱে আছে তাৰ হিচাপত মানে এইটো ঠিকে আছে আৰু মেইন মানে ইয়াৰ কণ্ট্ৰলখিনি এইখিনিতে আছে এইখিনি চাওক ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে ক'ব কমেণ্টত আৰু এইটো এটা আছিল আজি আমাৰ এটা সৰু ভিডিঅ' যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাৰিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম আৰু তেওঁলোকে গুড বাই মানে মোৰ মেইন কথা বেয়া লাগিলে এই সেইটো বস্তু মানে এইটো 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 কি ক'ম আৰু দেই।